নমস্কাৰ মই কুমুদ দাস সিদ্ধান্ত অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছো আমি প্ৰতি শনিবাৰে নিশা 9:30 বজাত শিক্ষাৰ্থীসকলৰ বিভিন্ন সমস্যা বিভিন্ন প্ৰশ্নৰ বিষয়ে অভিজ্ঞ বিশেষ প্ৰশিক্ষকক মাতি আনি আপোনালোকৰ প্ৰশ্নসমূহৰ উত্তৰ দিবলৈ চেষ্টা কৰোঁ আজিও আমি বিভিন্ন প্ৰশ্নৰ উত্তৰ দিবলৈ চেষ্টা কৰিম বিশেষকৈ 10+2 অৰ্থাৎ দ্বাদশৰ পিছত শিক্ষাৰ্থীসকলে কি পঢ়িব কেনেকৈ পঢ়িব বা হায়াৰ এডুকেশ্যনৰ এখন স্থলী হিচাপে USTM শেহতীয়াকৈ কেনেকৈ এটা ব্লুমিং পজিশন পাইছে সেই সন্দৰ্ভতো আমি আলোচনা কৰিম আৰু আজি আমাৰ তিনিগৰাকী অতিথিক আমি স্বাগতম জনাইছো আমাৰ লগত USTMৰ প্ৰিন্সিপাল সেক্ৰেটাৰী মেহজাবিন ৰহমান আছে স্বাগতম জনাইছো বাইদেউ আমাৰ লগত উপস্থিত আছে দেৱাশিস সাহা তেখেত হৈছে USTMৰ ডাইৰেক্টৰ অপাৰেশনছ স্বাগতম জনাইছো আমাৰ লগত ডক্টৰ পপিয়া দত্ত আছে তেখেত HOD আৰু এছ'চিয়েট প্ৰফেসৰ ৰুৰেল ডেভেলপমেন্ট বিভাগৰ মই প্ৰথমে মেহজাবিন ৰহমান মঙ্গলবাৰে যেহেতু মেট্ৰিকৰ ৰিজাল্ট দিব গতিকে এটা ক্ৰুচিয়েল মোমেন্টত বহুত ল'ৰা ছোৱালী আছে গতিকে আজি যেহেতু টপিকটো এটো তথাপিতো মেট্ৰিকৰ পিছৰো যদি কোনোবাই কিবা প্ৰশ্ন সোধে আমি লৈ লম আমাৰ ফোন নম্বৰ দিয়া আছে আপোনালোকে প্ৰশ্ন কৰিব পাৰিব আৰু আমাৰ অতিথিসকলৰ সৈতে পোনপটীয়াকৈ কথা পাতিব পাৰিব আপোনাৰ শিক্ষা সম্পৰ্কীয় যিকোনো প্ৰশ্নৰ সমাধান আমি এই অনুষ্ঠানত দিবলৈ চেষ্টা কৰোঁ মোৰ প্ৰথম প্ৰশ্নটো মেট্ৰিকৰ পিছত এতিয়া যিসকল ল'ৰা ছোৱালী চিন্তা কৰি আছে ৰিজাল্ট বেয়া হ'ব মই প্ৰথম ৰিজাল্ট বেয়া হোৱাৰ সকলৰ কথা সুধিছো তেওঁলোকে বেছি হতাশ হ'ব নালাগে আপোনাৰ প্ৰথমটো প্ৰতিক্ৰিয়া লৈছো একচুয়ালি ৰিজাল্ট মানে আমি মাৰ্কস বুলিহে কম ৰিজাল্ট নো আমি কেনেকে হাউ ক্যান উই ডিফাইন কিন্তু মাৰ্কস যদি মানে এক্সপেক্টেড নহয় হতাশ হ'ব নালাগে সবে 90% আপ পায়ো মানে যে লাইফত কিবা এটা কৰিব আৰু কোনবাই 50% পাই লাইফত একো নকৰে তেনেকুৱা একো নহয় থিং ইজ কি ষ্টুডেন্টৰ কেপাসিটি আছে কেপাবিলিটি আছে ইন্টাৰেষ্ট আছে স্কিলছ আছে হেতু যদি এটা ষ্টুডেন্টে নিজে গম পায় আৰু তেনেকে 10+ মানে ক্লাস 10 ৰ পিছত নিজৰ ষ্ট্ৰীমটো তেনেকে চুজ কৰে নিজৰ ৰুচিটো চাই নিজৰ স্কিলছখিনি চাই কেপাবিলিটিজ চাই পিনে আৰু কি ক্যাৰিয়াৰত কৰিব বিচাৰিছে হেখিনি চাই পিনে যদি নিজৰ ষ্ট্ৰীমছ এটা মেইনলি আমি ষ্ট্ৰীম বুলি কম ক্লাস 10 ৰ পিছত হিউম্যানিটিজ সায়েন্স হিউম্যানিটিজ বা আৰ্টস সায়েন্স বা কমাৰ্স সো তেনেকে হেতু নিজে লোৱা উচিত কিন্তু ৰিজাল্ট ক্লাস 10 ৰ ৰিজাল্ট will not define your future yes আমি হেতুৱে কওঁ যে ক্লাস 10 ৰ ৰিজাল্ট ডিফাইন নকৰে আমি বহুত ল'ৰা ছোৱালী দেখিছো ক্লাস 10 ত 95-96% পাইছে কিন্তু মেইনটেইন কৰিব পাৰা না আৰু কিছুমান ল'ৰা ছোৱালী আমি দেখিছো 56-57 পাইছে কিন্তু দে হ্যাভ ডান ভেৰি ওয়েল ইন লাইফ সো আলটিমেটলি নিজৰ যোনখিনি ইচ্ছা আৰু স্কিলছ হেখিনিকে প্ৰপাৰ ইউটিলাইজেশন আৰু প্ৰপাৰ ইট ইজ এ ভেৰি ৰাইট টাইম নাও 10 ৰ পিছত নিজৰ ষ্ট্ৰীমটো চুজ কৰি পেনে আৰু তেনেকে নিজৰ ক্যাৰিয়াৰটো গঢ়ি তোলাটো খুব মানে ইম্পৰ্টেন্ট স্টেপ হয় এতিয়া মানে আমি ভাবো আৰু স্টেপিং ষ্টোন অফ ইয়োৰ লাইফ আৰু একদম খুব গুৰুত্বপূৰ্ণ মুহূৰ্তত এতিয়া আপোনাৰ সন্তান আৰু অভিভাৱকৰ চিন্তা বহুত বেছি গতিকে প্ৰশ্ন কৰক ফোন কৰক আমাৰ ফোন কেইবাটাও ফোন আহিছে ফোন এটা লৈ লৈছো হয় প্ৰশ্নটো আপুনি কৰিব পাৰে আমাৰ অনুষ্ঠানত আপুনি এতিয়া সংযুক্ত হৈছে হেল্ল' হয় কক ফাৰ্ষ্ট ইয়াৰ এটা পৰীক্ষা দিছে সেকেন্ড ইয়াৰ পাব মানে এই পৰীক্ষা চলি আছে মানে পঢ়াত মানে অকমান হেৰিটো পাৰ্চেন্টেজটো অলপ কম হয় যোৱাবাৰ পৰা পৰীক্ষাটো অলপ গণ্ডগোল হৈছে যে সেইকাৰণে ফাৰ্ষ্ট ইয়াৰ বা সেকেন্ড ইয়াৰ ল'ৰা ছোৱালী পঢ়িবলৈ সুবিধা পাব নাপাব কোড USTMত পঢ়িব খুজিছে নে ভিজন 50 ত পঢ়িব খুজিছে মানে কি পঢ়ি আছে এতিয়া কি পঢ়ি আছে এতিয়া ফাৰ্ষ্ট ইয়াৰ পৰীক্ষা দি আছে ফাৰ্ষ্ট ইয়াৰ হাই সেকেন্ডাৰী হয় হাই সেকেন্ডাৰী ফাৰ্ষ্ট ইয়াৰ হায়াৰ সেকেন্ডাৰী ফাৰ্ষ্ট ইয়াৰ দিছে হায়াৰ সেকেন্ডাৰী সেকেন্ড ইয়াৰৰ মার্কস লৈ পেনে আৰু আজিকালিটো আমি একচুয়ালি উইথ দি কমন এন্ট্ৰেন্স টেষ্টৰ পিছত তো মার্কসটো এটা কোৱালিফাইং মার্কস হে লাগে এতিয়া আলটিমেটলি ডিফাইন কৰিব এন্ট্ৰেন্স এক্সামটোৱে সায়েন্সে হওক আৰ্টসে হওক বা কমাৰ্সে হওক আপুনি ইঞ্জিনিয়াৰিংয়ে কৰে বা আপুনি মেডিকেলে কৰে বা ফাৰ্মাসিয়ে কৰে আৰ্কিটেকচাৰে কৰে জিয়ে কৰে আলটিমেটলি মার্কসটো আপোনাৰ ক্লাস 12 ৰ মার্কসটো এটা কোৱালিফাইং মার্কস হিচাপে হে থাকি গল কাৰণ এতিয়া যে এনেকুৱা নহয় যে বলে কিছুমান ল'ৰা ছোৱালীয়ে নাপাব বলে মোৰ পাৰ্চেন্টেজ বহুত হাই নাই কাৰণ মোক ভাল কলেজ এখন নাপাম তেনেকুৱা নহয় এন্ট্ৰেন্সৰ কাৰণে ইকুৱেল হেৰিটো ওয়েটেজটো দিব লাগিব আৰু এন্ট্ৰেন্সটো কাৰণে এতিয়া তাৰ কাৰণে একদম হতাশ হ'ব নালাগে যে ক্লাস 10 ত ভাল মার্কস নাপালে কাৰণ আমি বুজি পাইছো ক্লাস 10 ত যোনটো ল'ৰা বা ছোৱালী ক্লাস 10 ত আছিল যোৱা বছৰ কি সিচুৱেশনত আছিল the last 2 years because of pandemic কিমান পঢ়া শুনাৰ সিচুৱেশন যেনেকুৱা হৈছিল মানে কবলৈ বেয়া হলে এবাৰ কোভিড বেটছৰ ৰিজাল্ট আহি আছে তেনেকুৱা ধৰণৰ এটা পৰিৱেশ মই আৰু এটা ফোন লৈ লৈছো হয় প্ৰশ্নটো আপুনি কৰিব পাৰে
আচ্ছা আমাৰ ল'ৰা BCA পঢ়ি আছে বৰ্তমান হয় বৰপেটাৰ পৰা কৈছোঁ হয় মই নবীন দাসে কৈছোঁ বৰপেটাৰ পৰা মোৰ ল'ৰা BCA পঢ়ি আছে ইয়াতে লাষ্ট ছেমিষ্টাৰ বৰপেটাত হয়। MC কলেজ এতিয়া BCA পাছ কৰাৰ পাছত কি হেৰি হ'লে ভাল হ'ব কিটো পৰীক্ষা কিটো পাছ কি পঢ়া ভাল হয় ঠিক আছে মিষ্টাৰ দাস আপুনি উত্তৰটো শুনিব এতিয়া BCA কৰিছে সাহা ছাৰ অলপমান কৈ দিয়ক কি কৰিলে ভাল হ'ব বুলিছে অভিভাৱকে কৰিছে ল'ৰাৰ কাৰণে দুটা বস্তু আছে ইয়াতে BCA কৰিছে ষ্ট্ৰেট কাট আনসাৰ যদি ক'ব লাগে তেতিয়াহ'লে কম্পিউটাৰ এপ্লিকেশ্যনছত ফাৰ্ডাৰ ষ্টাডি কৰি MCA কৰিব লাগে দ্যাটছ ভেৰি নেচাৰেল বাট মই তাৰ আগত এটা বস্তু প্ৰত্যেকজন ষ্টুডেণ্টকে সদায় কওঁ যে জাষ্ট বিকজ ইউ আৰ ষ্টাডিং one subject, don't restrict yourself within that domain. মই আজি BCA পঢ়িছোঁ তেওঁ যদি ভাবিছে যে না এইটো লাইনত মই আগবাঢ়ি যাব লাগে then there are so many things as a branch out of the BCA which can be studied. MCA of course is a mainstream next level and computer related আৰু বহুত কিছুমান মানে ডেটা এনালিটিক্স আছে আৰু আপোনাৰ কি কয় আজি আৰ্টিফিচিয়েল ইন্টেলিজেন্স যিবিলাক ষ্টাডি হৈ আছে সেইটো ইজ অলসো লিংক টু কম্পিউটাৰ এপ্লিকেশনস এণ্ড অল দ্যাট সো দেৰ আৰ সো মেনি থিংস which are getting linked to the knowledge of computer software which basically is the domain of BCA so মোৰ মতে এটা ষ্টেট জ্যাকেটেড আনসাৰ বিচাৰিবলৈ নিবিচাৰিলে ভাল অপচন ওপেন ৰখা ভাল আৰু তাৰ আগতে নিজক অলপমান ইন্ট্ৰস্পেক্ট কৰাটো খুব দৰকাৰ যে মই আল্টিমেটলি গৈ কি কৰিলে মজা পাম বিকজ কম্পিউটাৰ যদি পঢ়ি আছে আজি ডেফিনেটলি দেৰ আৰ সো মেনি চেপ্টাৰ্ছ সো মেনি এৰিয়াজ অফ ষ্টাডি উইচ দ্যাট ষ্টুডেণ্ট মাষ্ট হেভ ইয়ৰ চাইল্ড মাষ্ট হেভ গন টু Now, amongst that, there will be some specific areas, some specific chapters, some specific subjects which they will really enjoy studying. And it is better if he builds his dreams around that. Because I would like to just add with him, Sahaji logot ma eta bas add kori bisarisu jihetu BCA korise. If he wants to do MCA as Sahaji has said, if you had done BCA, MCA lateral entry direct pai. Okay. So instead of studying 3 years MCA, the student will have to study just 2 years. Okay. Aru mane so that hetu eta added advantage hoy jay as a master degree instead of 3 years MCA, the student can do 2 years MCA because ebosor bachi jay. Hetu eta mane very heri eta very rightly pointed out. তেখেতে নিশ্চয় উত্তৰটো পালে আৰু এগৰাকী দৰ্শক আছে আমি ফোন লাইনত ফোনটো লৈ লৈছো হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল' হয় মোৰ নাম মৌমিতা শৰ্মা মই সেইণ্ট মেৰী চিনিয়ৰ ছেকেণ্ডেৰী স্কুল মালিগাঁৱৰ পৰা হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সাম দি আছো হয় মোক অলপমান গাইড কৰিলে ভাল মানে এপাৰ্ট ফ্ৰম ইঞ্জিনিয়াৰিং আৰু মেডিকেল কি লাইনত ডিগ্ৰী কৰিলে ভাল হ'ব মই সায়েন্স ষ্ট্ৰীমৰ হয় I'm like she is I am an alumni of your school মই মালিগাঁও সেইণ্ট মেৰিজৰ এক্স ষ্টুডেণ্ট আছিলো ভেৰি লাইক ভেৰি অল্ড ষ্টুডেণ্ট এটো দেখিয়ে গম পোৱা যায় বাট ভাল লাগিলে পুতুকে শুনি science or actually Sahaji is also there he will also explain but then other than jodi tumi traditional medical or karone nohoy ba medical engineering bad di pene jodi tai medical line jodi if she wants to do in health science titia physiotherapy is a very good subject pharmacy is a very good subject at teneke man like hekhini lab technicians but enokwa like there are many subjects which are very good biotechnology microbiology jot research koribo pare ba like some things we like applied application based jun sab science subjects bur heburot she can go because etia ami dekhisu our traditional subjects to ase these will never go zoology botany physics chemistry jot tai jodi ichha ase because there are many branches I think Sahaji will also be able to help me with that hoine no je physics you have actually rightly pointed out that medical engineering physiotherapy application line of jodi jabo bisare that is more appropriate in today's world because normally when a child is getting educated the ultimate dream is to also make a career out of it okay not just study so if that is the thing then today there are so many options which have opened up in every field trust me in every field there are so many allied opportunities of applications which is opened up like physiotherapy has been said like pharmacy you can go for
you can go for lab technicians course like it was getting mentioned, and there are so many other support applications which you can go for. Mainstream you can go for cosmetic surgery and cosmetology and this wing of dentistry that can be explored. These are all depends on the interest of the individual. Yes. I always stress upon that the interest of the individual cannot be ignored, must not be ignored. Ajikali there are so many opportunities and options. নিজৰ ইন্টাৰেষ্টটো অকল বলে হেৰি বুলিয়ে নহয় আৰু সায়েন্স লৈ পেনে যে বলে তাই সায়েন্সতে গৈ বলে নো she can also go for management তেনেকুৱা like she can spread out বলে management কৰিব পাৰে, she can do other subjects also, more professional courses. There are many professional courses, BBA CBA কৰিব পাৰে. So main thing you'll have to see where your interest lies, and I think you'll be able to এটা তোমাৰ গুগলতো বহুত আমি তো কিমান হেল্প কৰিব পাৰিম, but then like ultimately decision is yours. মানে কামটো কাম হৈ নাথাকে যদি হেতু নিচা আৰু পেছা দুইটাই হৈ যায়, হেতু বিচাৰি ললে ভাল. আৰু এটা ফোন কল লৈ লৈছো. হয়, প্ৰশ্নটো আপুনি কৰিব পাৰে. হেল্ল', মই শিৱসাগৰৰ পৰা ক'লো, বক্তা নেমুগুৰি. হয়, এতিয়া আপোনালোকৰ এই টকশ্ব'টো চাই আছো মই. মোৰ ল'ৰা দুইটা আপোনাৰ গ্ৰেজুৱেশ্যন লৈ, এটা ফায়াৰ ছেফটি ইঞ্জিনিয়াৰিং কৰিলে, এটা এতিয়া ITI পঢ়ি আছে. গতিকে ইয়াৰ মানে ক'ত দিম কি নকৰিম মই দুধুমুধুত পৰি আছো. গতিকে আপোনালোকৰ পৰা অলপ ভাল পৰামৰ্শ এটা পালে ভাল পাওঁ তাৰমানে. ITI কৰি আছে আৰু এজনে ITI কৰি আছে, এজনে মানে আপোনাৰ ফায়াৰ ছেফটি ইঞ্জিনিয়াৰিং কৰি আছে আপোনাৰ হেৰিয়াত জাগিৰোডত. আপোনাৰ ল'ৰাৰ লগত কথা পাতিছে নে? মানে হয়, মানে মেইনলি তো ল'ৰাখিনিৰ ইচ্ছাও আৰু ITI কৰি পেনে I think if she wants to do further হেৰি তেন্তে তাৰ পাতো like again lateral entry BTech-ত কৰিব পাৰে, BTech-ত কৰিব পাৰে lateral entry. আমাৰ we have like Regional Institute of Science and Technology, there also we provide lateral entry for BTech. ITI কৰি পেনে হেতু এটা ভাল অপচন থাকে. আৰু ফায়াৰ টেকনলজি পিছত like mainly industries বোৰত I think তাৰ লগতে যদি MBA কৰে, mainly industries বোৰত আৰু ইয়াতে oil and other industries where fire like technology মানে গভৰ্নমেন্ট PSU যিখিনি আছে, oil হক, ONGC হক বা power grid হক বা other factories বা industries সব হেখিনিটো এই এনেকুৱা মানুহখিনি দৰকাৰ. So combination of fire technology and MBA is also a good combination, can be a good combination for him. But provided ki he have to find out the interest. The interest to ঠিক আছে, লৰাৰ হয়তো কথা পাতাৰ প্ৰয়োজন আছে, তেওঁৰ ইন্টাৰেষ্টটো ক'ত. আৰু এটা ফোন কল লৈ লৈছো. হয়, প্ৰশ্নটো আপুনি কৰিব পাৰে. হয়, প্ৰশ্নটো আপুনি কৰিব পাৰে. স্যার নমস্কাৰ. নমস্কাৰ. হয়, কওক. নমস্কাৰ স্যার, নমস্কাৰ. হয়, আগবাৰক, পিছৰখিনি কওক. স্যার আপোনালোকে গুণোৎসৱ পাতি ফুৰিছে, আজি বাতৰি দিছে 30 জন বা 30তকৈ তলত ল'ৰা ছোৱালী থকাবিলাক স্কুল 200খনমান বন্ধ হ'ব. হয়, ঠিক আছে. আপোনালোকে কৈছে যে 200 সন্তানৰ ভৱিষ্যত বুলি. ঠিক কি হ'ব? ঠিক আছে, আপোনাক ধন্যবাদ জনাইছোঁ. গুণোৎসৱ এটা প্ৰক্ৰিয়া, যিটো প্ৰক্ৰিয়া ষ্টেট গভৰ্ণমেণ্ট অফ আছামে লৈছে আৰু শিক্ষা বিভাগে লৈছে. এইটো এটা মূল্যাংকন ব্যৱস্থা আৰু মূল্যাংকনৰ প্ৰয়োজন আছে. এইটো ক্ষেত্ৰত আৰু ডিবেট কৰাৰ প্ৰয়োজন আছে বুলি এই মুহূৰ্তত মই ভবা নাই. উত্তৰটো ময়ে দি দিছোঁ আপোনালোকৰ. এইটো ডিবেটেবল ইছ্যু নহয়. গুণোৎসৱ আমাক লাগে আৰু গুণোৎসৱৰ ফলত যদি স্কুলবিলাকৰ ভাল হয়, ল'ৰা ছোৱালীবিলাকৰ ভাল হয়, এইটো আমি বিচাৰোঁ. আমি আৰু এটা ফোন কল লৈ লৈছোঁ. হয়, প্ৰশ্নটো আপুনি কৰিব পাৰে. হয়, মানে এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিবলৈ মানে কেইদিনমান সময় আছে, তেতিয়া এক্সামৰ কাৰণে কেনেকৈ প্ৰিপেৰেশ্যন কৰিম মানে কি এক্সামৰ কাৰণে? NEET JEE নহয়, মানে ক্লাছ 10ৰ. Class 10 আইও actually class 10 exam তুমি সেবাই হওক CBSE হওক more textbook related হয়. এতিয়া usually আমি দেখা পাইছো যে question pattern বোৰ হয়, each and every question comes from the textbook. Answers মানে very textbook related হৈ যায় আমাৰ. actually ক'বলৈ বেয়াও লাগে, but then like CBSE বা আমি সেবাৰ আমি দেখা পাওঁ যে you will have to go through the textbook. তুমি যদি CBSE আছা, NCERT বুকখন ভালকে পঢ়িবা, ভালকে ডিটেইলছত দিয়া আছে. so if you go through the books, আৰু আজিকালি YouTube হওক like other ইমান ভাল ভিডিঅ'জ আছে,
তুমি যদি চ্যাপ্টাৰটো বুজি পোৱা নাই তুমি ম্যাথছৰে কিবা এটা চ্যাপ্টাৰ বা কিবা প্ৰবলেম বুজি পোৱা নাই তুমি ধুনিয়াকে ইউটিউবত গলা তুমি প্ৰবলেমটো কলা তোমাক ইমান ধুনিয়াকে বুজাই দিব টিউটোৰিয়েল absolutely so আজিকালি মানে হেতু হেখিনি আমাৰ সময়ত নাছিল and we really feel যে এতিয়া চাই পেনে যে it has become much easier ক্লাস 10 ৰ পৰীক্ষা লৈ পেনে ইমান স্ট্ৰেছ নলবা because iman etia ami bhabisu mane iman tough nasil I just want to ask how much marks do you want to score? I think connection is disconnected pone agoraki dorshokor usole goisu hoy proshno to apni koribo pare hello hoy আমি প্রশ্ন আনসার দাম দিব নাকি hoy kok mon beta hai mane artificial analysis science hoga hoy এটা তাৰ মানে ইচ্ছা হৈছে কি যে সি কম্পিউটাৰ ছাত্ৰৰ মেজৰ হিচাপে পঢ়াৰ ইচ্ছা আছে এতিয়া খালি আপোনালোকে এটা গাইড দিব লাগে সেইটো হ'ল কি যে কম্পিউটাৰৰ মেজৰ হ'লে ছাপৰ্টিং ছাবজেক্ট হিচাপে কি কি ল'ব পাৰিব আৰু গভৰ্ণমেণ্ট কিবা ইনষ্টিটিউট আছে কিবা কনফাৰেন্সত কৰিব পৰা ব্যৱস্থা এটা জনাবচোন yes গভৰ্ণমেণ্ট ইনষ্টিটিউট বহুত আছে আৰু কম্পিউটাৰ আজিৰ ডেটত চাব গ'লে that is the best career option karon especially a last 2 বছৰ আমাৰ pandemic দেখালে যে without the help of technology especially মানে cyber and computer and IT technology the world would not have progressed মানে এই 2 বছৰে আমাকে ITA লৈ গল মানে ultimately IT has carried us forward so আৰু আমি দেখিলো যে without IT by without computer application we will not be able to sustain to mane khub bhal option ami to koisue BCA koribo pare BSc IT koribo pare BTech kori pene BTech ot specialization computer science koribo pare so these are few options aru eta BTech jodi kore so all the government engineering colleges have got BTech in IT or computer science aru jen nohoy bile but there are other good institutions also like amar nijoru kotha olop ko University of Science and Technology Meghalaya we have BCA bachelor's in computer application which is a very good course and aru logote amar Regional Institute of Science and Technology ase which is affiliated to NEHU and heator BTech in computer science ase so these subjects are very good subjects and I think we have an engineer with us Sahaji so Sahaji please add on with it no yeah I mean you have already covered the basic thing so if you have chosen already the computers as your domain where you want to specialize try and also find out something about the applications of the computer because you know computer is expanding its horizon in terms of applicability you know so much so tomorrow days are not very far that doctors will not do operations it will be done by robots and these robots will be programmed by the softwares and these softwares will be written by computer programmers like you probably if you groom yourself to be one so there are many horizons try and find out the applications introspect yourself which one you know clicks you know your mind more and try to do the best because the only thing what every student every child has to be prepared for today is whichever field you go you have to be ready for competition yes there is competition other than excellence mane kam na hobo and that is the reason you have to introspect and find out what you really love doing it because you are just doing it as a sundry job then you will not be able to excel in that job ever that's very sure maybe by chance you can excel but the moment you face tough competition you will get eradicated so you have to love it and then go beyond it. At the same time, I also want to add the computer is a broad area. So under the computer, kiki course, kiki interest. For example, data scientist nowadays is very important. Data analytics. Then so aru ajikali ekeloge multiple course he or she can attend. Koribo pare. Mane ite jane ke tar logote bile rural development technology. Rural development of technology to how rural computer technology. Can be useful these are many things agriculture option bahut ase nijor interest to milai pele option khini sabo janile ba eta bhal hobo ba eta time ote multiple course karono enroll nehile excel koribo nwaribo otherwise you will be a mediocre that's it aru ta phone loi lesu hoy proshno to apni koribo pare hello proshno to apni koribo pare
হয় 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 কওক প্ৰশ্নটো কৰক আপুনি ষ্টুডিঅ'ত সংযুক্ত হৈছে এতিয়া হয় নমস্কাৰ মই তেজপুৰৰ পৰা কৈ আছিলোঁ হয় নমস্কাৰ কওক মই তেজপুৰৰ পৰা কৈ আছিলোঁ হয় হয় কওক মোৰ ছোৱালীজনীয়ে এবাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিছে হয় হেল্ল' হয় হয় কৈ যাওক মোৰ ছোৱালীজনীয়ে এবাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিছে তাই আৰ্টছৰ হয় মানে কি পঢ়িলে ভাল হ'ব ৰিজাল্ট দিয়াৰ পিছত সেইটো জানিব বিচাৰিছিলোঁ ঠিক আছে বাইদেউ শুনিব আপোনাৰ ছোৱালী আপোনাৰ লগত আছে নেকি বাই এনি চান্স হেল্ল' হেল্ল' আপোনাৰ ছোৱালী এতিয়া আপোনাৰ লগত আছে নেকি ফোনৰ ছোৱালীজনী নাই মানে মোৰ লগত ছোৱালীজনী নাই মানে মইহে মাকেহে ফোন কৰিছিলোঁ মানে মেইন থিং এতিয়া যেতিয়া আপুনি আৰ্টছ বুলি ক'লে বহুত ডাঙৰ এটা স্পেৰ ইয়াতে ছ'চিয়েল ছায়েন্সত আপুনি ছ'চিয়লজিও কৰিব পাৰে ছ'চিয়েল ৱৰ্কো কৰিব পাৰে আপুনি ইংলিছ লিটাৰেচাৰতো যাব পাৰে যেনেকৈ ইংলিছ আছে বা লাইক আপুনি ইকনমিক্সতো যাব পাৰে আপুনি সাইকোলজিটো যাব পাৰে আপুনি এডুকেশ্যনতো যাব পাৰে পলিটিকেল সায়েন্সও আছে এতিয়া মেইনলি আমি চাওঁ যে যদি হিউম্যানিটিজত যায় ইউজুৱেলি মেনি ষ্টুডেণ্টছ দে ৱান্ট টু গ' ফৰ কম্পিটিটিভ এক্সামিনেশ্যনছ সেই কম্পিটিটিভ এক্সামিনেশ্যন যদি পাব্লিক ছাৰ্ভিচ কমিশ্যনত যাব বিচাৰিছে কম্পিট কৰিব বিচাৰিছে তেনেকুৱা ধৰণৰ ছাবজেক্ট লওক যেনেকৈ ছ'চিয়লজি বা সাইকোলজি এডুকেশ্যন পল সায়েন্স হিষ্ট্ৰী sociology and political science directly help কৰি দিয়ে UPSC প্ৰিপাৰেশ্যনৰ কাৰণে মানে ওভাৰঅল মানে মেইন হেৰিটো নহয় নিজৰ পেপাৰতে নহয় নট অনলি বাট ওভাৰঅল পেপাৰ অলসো I think we must mention about our program of BA in Administration and Governance. Yeah, so this is a specially custom made program. I think we are the only university which is offering such a program for the students. Idea is the students should not waste their time in completing their degree program and then preparing for civil services. So herein the subjects are such way taken that the students will read them, get prepared for civil services, and once they get ready, they will also get their degree. আমি পুনে পুনে গৈছো এগৰাকী দৰ্শকৰ ওচৰলৈ ফোন লাইনত সংযুক্ত হৈছে এগৰাকী দৰ্শক হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হয় হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল' মই জালুকবাৰীৰ পৰা কৈছিলোঁ হা হয় মোৰ ছোৱালীজনী ক্লাছ 12ত বৰ্তমান পঢ়ি আছে আৰু তাই ভাবিছে তাই ইংলিছত মেজৰ ল'ম বুলি লৈ কিনে পঢ়িম বুলি ভাবিছে আৰু ইংলিছত মেজৰ ল'লে মানে তাই কি কৰিব বাৰু কেনেকুৱা সুবিধা পাব পিছৰ ফালে আৰু ধৰক তাই পঢ়িলে আৰু মেজৰ তাৰ পিছত বিএৰ পিছত মানে কি কৰিব বাৰু তাই এমএটো কৰিব পাৰিব তাৰ পিছত আকৌ কি মানে কি লাইনত যাব পাৰিব সেইটো দিব বিচাৰিছে Can I take this? yes আপোনাৰ ছোৱালীজনী ইংলিছ পঢ়ি ভাল পায়নে হয় ইংলিছত তাৰমানে তাই বহুত নিচা হয় মানে ভাল পায় ইংলিছটোৱে এইম আৰু ইংলিছ হিষ্ট্ৰীও তাই ভাল পায় হিষ্ট্ৰী তেনেহ'লে মই এটাই ৰিকুৱেষ্ট কৰিম আপোনাক ইংলিছ পঢ়াৰ পিছত কি কৰিব এইটো এতিয়া ভাবিব নালাগে let her first concentrate on completing what she is doing in the best possible manner তাৰপিছত বহুত অপৰচুনিটি আছে বহুত endless না বাট দেন তাতে লাইক পাপিয়া ইউ এড দেন আইল এড সাম না মানে তেওঁ কৈছে যে কি কয় তেওঁৰ মানে ইংলিছ প্লাছ হিষ্ট্ৰী পঢ়াৰ এটা ইণ্টাৰেষ্ট আছে সো ইটছ এ ভেৰি গুড কম্বিনেশ্যন আই মাষ্ট সে এণ্ড লাইক ফাৰ্ষ্ট অফ অল যদি আমি বেলেগ কৰি দিওঁ পেৰামিটাৰ অফ ইংলিছ আগত মানে টিল 2000 লাইক 2000 প্লাছ যেতিয়া আমি এতিয়া মানে PhD বিকামছ এ কম্পালচাৰী চ' এণ্ড PhD চবৰ কাৰণে ইংলিছ লিখা ইমান ইজি নহয় মানে ফৰ দ্য আদাৰ ছাবজেক্ট মই কৈছোঁ ডিচিপ্লিন চ' হোৱাট দে ৱান্ট কি এজন মানে ভাল যোন গ্ৰামাৰ চেক কৰি দিয়ে ভাল মানে লাইক entire thesis book editor বা review editor content writer proofreading but proofreading আজিকালি with IT মানে এতিয়া তো with the মানে cyber world and the IT world content writer মানে মানুহে ঘৰত বহি বহি they are earning in lakhs মাহত মানে লাখ লাখ টকা ইনকাম কৰে ঘৰত বহি বহি আমাৰ ইউনিভাৰ্চিটিৰ ষ্টুডেণ্ট এজনী ইংলিছতে তাই BA কৰিলে মাষ্টাৰ্ছো কৰিলে সো অলপ দিন আগতে তাইৰ একটা মেছেজ পালো মানে মোৰ বেলেগ ডিপাৰ্টমেণ্ট হলেও তাই পঠাইছে she has their entire team entire batch they have developed an app সেই এপতে অকল ইংলিছৰ ষ্টুডেণ্ট আমাৰ ইংলিছৰ এলুমিনাই সেইখিনি মিলি পেলাই এটা মানে প্ৰুফ ৰিডিং
মানে হোৱাট এভাৰ ইউ আৰ ৰাইটিং আৰু তেওঁলোক অকল ইনষ্টিটিউশ্যন নহয় ইভেন মানে কৰ্পৰেটৰ কাৰণেও গোটেই absolutely আৰু এই মানে ফাৰ্ষ্ট ৱৰ্ল্ড কাণ্ট্ৰিজ বুৰে তো স্পেচিয়েলি ইণ্ডিয়া actually কি হয় might be because the Indians are more we give more stress on grammar or the like you know structure of মানে sentence or structure or framing or বহুত আমি হেৰি কৰো তাকনে মানে you will see developed countries like first world countries giving their content writing or proof writing mainly আমাক এফালে ইণ্ডিয়া ফেলে outsource কৰি দিয়ে they don't focus so much on আমি আৰু এটা ফোন লৈ লওঁ বাইদেউ আৰু এটা ফোন কল লৈ লৈছো হয় প্ৰশ্নটো আপুনি কৰিব পাৰো হেল্ল' দিয়ক হয় কওক আপুনি প্ৰশ্নটো কৰিব পাৰে মই পিতাম্বৰ যোশীয়ে ক'লো নুনমাটিৰ পৰা কৈছো হয় মিষ্টাৰ যোশী কৈ যাওক মোৰ প্ৰশ্নটো হ'ল মোৰ ছোৱালীজনী এবাৰ ক্লাছ মেট্ৰিক দিলে এক্সাম দিলে CBSE পৰা এতিয়া তাইৰ কথা হ'ল সি want to do arts but মই USTM মই ডক্টৰ মেডামৰ পৰা প্ৰশ্ন সুধিছো আপোনালোকৰ এটা কোৰ্চ আছিলে বেচেলাৰ ইন এডুকেশ্যন ছাৰ্ভিচ yes তো তাত আপোনালোকে যেটো আমাৰ 10% যেটো কোটা আছে এই কোটাটো আপোনালোকে এভিল কৰে নকৰে ফাৰ্ষ্ট সেকেন্ড এটা হায়াৰ সেকেন্ডাৰী সায়েন্স আৰ্টস ল'ব তেতিয়া তাইৰ কাৰণে কি ভাল হ'ব বিকজ ইউ হেভ ওয়ান কোর্স আই নো দ্যাট আপোনালোকৰ এটা কোর্স আছে বিজনেস ইন বেচেলাৰ ইন এডুকেশ্যন ছাৰ্ভিচ আছে administration and governance EWS তো আপোনালোকৰ তাতে প্ৰযোজ্য হ'ব নহয় কি লাষ্টত কি ক'লে আপুনি ৰিপিট কৰিব পাৰিব কিহৰ কাৰণে প্ৰযোজ্য হ'ব আৰু এবাৰ ক'ব নেকি Actually, bachelors of administration and governance, আমি mainly students of যেনেকে সাহাজিয়ে কলে আমি prepare কৰো হিহঁতৰ graduation plus civil service examination. Our civil service examination আমি not only মানে Union Public Service Commissioner লগতে আমি মানে state যেনেকে মেঘালয় হওক বা আসাম হওক বা অৰুণাচল স্পেশালি নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰো আমি হেৰিখিনি পাব্লিক সাৰ্ভিচৰ যোনখিনি আছে আমি we try to give it to them মানে এনেকুৱা নহয় যে অকল UPSC কাৰণে আমি APSC কাৰণেও আমি প্ৰিপেয়াৰ কৰোঁ আৰু আজিকালি একচুৱেলি মেইনলি APSCও নিজৰ সিলেবাস এণ্ড মানে কাৰিকুলাৰটো এনেকুৱাকৈ বনাই দিলে এট পাৰ with the মানে UPSC এট পাৰ কৰি দিছে so it becomes much easier the student এটা যেতিয়া UPSC কাৰণে প্ৰিপেয়াৰ কৰে he is automatic preparing for the state public service আৰু এটা কথা সুধিছিলে যে মানে আফটাৰ মেট্ৰিক কি সাবজেক্ট ললে ভাল হ'ব তে ওইটো কোৱেশ্চন সুধিছিলে সো যদি আপোনাৰ এমএ আছে UPSC বা সিভিল সার্ভিস ক্র্যাক কৰিবলৈ আপুনি তেনেকে মিলাই পেলাই লাইক এতিয়া সাবজেক্টবোৰ কি হয় পল সায়েন্স ল'ব আপুনি ইংলিশ ইজ কোৰ এটা CBSE আছে যেতিয়া ইংলিশ টু কোৰ সাবজেক্ট হয় তাৰ লগতে পল সায়েন্স ল'ব পাৰে সোশিয়োলজি ল'ব পাৰে হিষ্ট্ৰি ল'ব পাৰে জিওগ্ৰাফি ল'ব পাৰে এই কিটা সাবজেক্ট যদি আপুনি হিষ্ট্ৰি জিওগ্ৰাফি পল সায়েন্স এণ্ড সোশিয়োলজি লয় along with English I think it will really help আৰু আমাৰ মানে একচুৱেলি এতিয়া যিহেতু আমি কৈ আছো Vision 50 Academy a part of ERD Foundation and USTM এটা part হয় যোনটো আমি wherein we give like you know training or mentoring to students for NEET, JEE and Public Service Commission or কাৰণে so আমি ল'ৰা ছোৱালীখিনিক হেল্প কৰোঁ যে ক্লাছ 8 ৰ ল'ৰা এটা বা ছোৱালী এজনীয়ে কেনেকৈ ক্লাছ 8 ৰ পৰা প্ৰিপেয়াৰ কৰিব পাৰে বা ক্লাছ 10 ৰ পৰা প্ৰিপেয়াৰ কৰিব পাৰে সেইখিনি আমি পুৰা গাইড কৰোঁ so if the student is really মানে যদি ইচ্ছা আছে তেন্তে like you know they can go to our website or they can contact us yes কাৰেক্টটো নিশ্চয় পালে হয় আৰু এগৰাকী দৰ্শক আছে ফোন লাইনত আমি প্ৰশ্নটো লৈ লৈছো হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল' স্যাৰ হয় হেল্ল' স্যাৰ হেল্ল' yes continue please switch like mute your TV then only you will be able to talk to us sorry মোৰ এটা কোৱেশ্চন আছিল হয় we'll have to disconnect আমি ডিসকানেক্ট কৰিছো এটো ফোন ল'ব নোৱাৰিম তেওঁ টিভিত শুনি আছে যেতিয়া আপোনালোকে ফোন কৰে টিভিটোৰ পৰা আঁতৰি আহিব নহলে টিভিটো মিউট কৰি ল'ব নহলে আমি কণ্ঠস্বৰ শুনাত অসুবিধা হয় ফিডবেক এটা আহে আৰু এটা ফোন আছে আমি ফোনটো লৈ লৈছো হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল' হয় মোৰ ছোৱালীয়ে 12 পাছ কৰি বৰ্তমান তাৰ মানে নিটৰ কোচিং কৰি আছে হয় বাই চান্স নিটত সিলেকশন নহলে কি পঢ়ালে ভাল হ'ব মই সেইটো জানিব বিচাৰিছো actually যদি very passionate le নহয় মই মেডিকেল হে পঢ়িম তেন্তে
we would suggest যে যদি বলে এবছৰ যেহেতু নিটত মানে হেৰি কৰে নাই এবছৰ গ্যাপ ইয়াৰ লৈ পেনে she can prepare for NEET yes মানে কাৰণ কি হৈ গৈছে এটা লাষ্ট দুবছৰ ভালকে স্কুলৰ পৰাও গাইডেন্স পোৱা নাই বা বেলেগ গাইডেন্সও প্ৰপাৰ নাই পোৱা ল'ৰা ছোৱালীখিনিয়ে আৰু যদি বিকজ আল্টিমেটলি উই কেনট সে যে আমি ডক্টৰ ইঞ্জিনিয়াৰ হ'বলে নালাগে দেৰ আৰ ষ্টিল ডাৰ্ট অফ doctors মানে এতিয়া আমাক বহুত পার্সেন্টেজ অফ ডক্টরস লাগে আৰু তাৰ কাৰণে আমি কওঁ যে এবছৰ গ্যাপ লওক এতিয়াত আকৌ মই ভিজন 50 ৰে কথা কম ভিজন 50 we have a repeaters batch যোনটোত মানে wherein we help the students যে যদি বাই চান্স যদি এবাৰ ক্র্যাক কৰিব নোৱাৰে আমি আশা কৰো যে ক্র্যাকে কৰিব বাট যদি বাই চান্স ক্র্যাক কৰিব নোৱাৰে Vision 50 1 year course eta ase wherein we will be training your child to prepare for NEET examination next year. উত্তৰটো নিশ্চয় পালে হয় আৰু এটা ফোন আছে হয় ফোন কলটো লৈ লৈছো আপুনি প্ৰশ্নটো কৰিব পাৰে হয় প্ৰশ্নটো কৰিব পাৰে আপুনি টিভিত এতিয়া সংযোগ হৈছে আপোনাৰ এটা কৰিব পাৰো নেকি হয় কওক এই আমাৰ ছোৱালী মানে ফিজিক্সত এমএসসি লাষ্ট এলিভাৰ হয় লাষ্ট ইয়াৰ পিছত কি কৰিব ভাল হ'ব বাৰু physics MSc কৰিলে so I think student জনিয়ে তো নিজে গম পাইছে আৰু MSc কৰিছে যেতি I think she is either interested in academics নহলে researchত তো এতিয়া তাই মেইনলি ডিসাইড কৰিব লাগিব তাই একাডেমিক্সত গলেও তাই মানে PhD বা নেট কৰিব লাগিব বা যদি তাই স্কুল লেভেল টিচিং কৰিব বিচাৰিছে নেকে PGT TGT বা তেতিয়া B.Ed কৰিব লাগিব আৰু হেতেনেকে নেট ক্র্যাক কৰিব লাগিব and mainly for যদি হায়াৰ এডুকেশনত যায় she will have to do her PhD so হেতু কাৰণে ৰিসাৰ্চ হেইটো লাগিব this is a very deciding point actually তেও যদি MSc পাস কৰি ললে তেও ডিসাইড কৰিব লাগিব যে মই কি প্ৰফেশন চুজ কৰিম because now she has to make that decision MSc physics is a very good she can আৰু এটা ফোন কল লৈ লৈছো হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল' হয় প্ৰশ্নটো মই এতিয়া হাই সেকেন্ডাৰী সেকেন্ড ইয়াৰ আছো ভেৰি গুড হিউম্যানিটিজ কোৱা yes মই ডিগ্ৰীটো মই সাইকোলজি লৈ পঢ়িম বুলি ভাবিছো গুড মানে মই ফিউচাৰত কি কৰিব পাৰিম সাইকোলজি এক্সেলেন্ট চয়েস একচুয়ালি মানে সাইকোলজি আমি আজিৰ ডেটত মানে দেখো যে সাইকোলজি ইজ ওয়ান সাচ ব্রাঞ্চ which is a newfound medicine for all the illness মানে তুমি not only counseling বা clinical psychology হওক বা counseling হওক there are so many scope আৰু প্লাস তুমি civil service to apply কৰিব পাৰিবা but then application wise psychology is a very good subject BA কৰাৰ পিছত MA কৰিব পাৰিবা and then I think you'll have to pass তাৰ পিছতে তুমি research কৰিব পাৰা but then you will have to take a certification course for clinical psychology and you can practice specialization আৰু আজিকালি তো colleges and schools and all the organizations হিহঁতৰ নিজৰ counselor লাগে it's a must that's a norm আৰু everybody আমি তা কম মানে mental health এটা taboo নহয় বেমাৰ নহয় ডক্টৰ তাত যোৱা মানে পাগল নহয় এই ধৰণৰ এটা ভুল ধাৰণা লৈ থাকে মানুহে mental health actually আজি ইমান competitive world of stress is a very common thing to happen and we have to find out ways and means to overcome the stress and psychological counseling is one major way how you can take that help so sir, we need more and more such people 10টা মানুহৰ ভিতৰত আপুনি যদি সাৰ্ভে কৰে 5 জন মানুহ ৰিপ্ৰেছ মানুহ পাব আপুনি একদম এখন এতিয়া তেনেকুৱা সোসাইটি চলি আছে এক্স্যাক্টলি আৰু এই যে পেণ্ডেমিকত আমি দেখিছিলো আমাৰ ফেকাল্টিজে মানে each and every faculty were also a counselor কাৰণ ল'ৰা ছোৱালীবোৰ ইমান ডিপ্ৰেছড হৈ গৈছে ঘৰৰ ভিতৰত সোমাই পেনে দে আৰ ওয়াৰিড হৈ গৈছে যে কি হ'ব কি না এনজাইটিত আছে আমি দেখিছিলো যে আমাৰ ফেকাল্টিজে কিন্তু সেই সময়ত বহুত হেল্প কৰিছিল ল'ৰা ছোৱালীখিনিক এটলিষ্ট মানে সান্তনা দিবলৈ সিহঁতক মোটিভেট কৰিবলৈ মানে সেই বস্তুটো বহুত দৰকাৰ আমাৰ অনুষ্ঠানত সংযুক্ত হৈ আছে এগৰাকী দৰ্শক আমি পুনে পুনে দৰ্শকগৰাকীৰ প্ৰশ্নটো ল'বলৈ চেষ্টা কৰিম হয় আপোনাক স্বাগতম জনাইছো প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল' হয় আপুনি প্ৰশ্নটো কৰিব পাৰে নমস্কাৰ মই কথা কৈছো হয়
মানে মই এবাৰ বিকম ফ'ৰ্থ চেম কৰি আছো তাৰপিছত মানে কি কৰিলে ভাল হয় এক্সেপ্ট মানে চিএ বাদে মানে কি কৰিলে বেছি ভাল হয় তোমাৰ এনে ইচ্ছা কোনটো সাইডত বিকমত তুমি কি কোনটো স্পেশালাইজেশন সব ফোর্থ সেমত কি কোনটো সাবজেক্ট সবতকে ভাল পোৱা ম্যানেজমেন্ট সো গো ফর MBA করা MBA there are so many specialization HR marketing finance systems IT so mainly তুমি গম পায় কৈছা ম্যানেজমেন্ট কৰি ভাল পোৱা আৰু MBA this is one such course your মানে placement is always very good and most মানে কি কয় needed job আৰু এটা হেৰি হৈ যায় কোর্স এটা হৈ যায় BCom plus MBA is very good combination when it comes to the market মানে জবৰ কাৰণে এটা commerce plus let me tell you many of the successful CEOs of international companies they're basically having a finance background because when you go up the ladder in an organization তাতে main decisions খিনি কিন্তু পয়সাৰ হয় so when you have that background very strong that really helps you to go up the ladder so management I think is a very good choice for you আৰু এটা ফোন কল লৈছো হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হয় IIT বা NIT পঢ়িলে 100% প্লেসমেন্ট হয় নে IIT pra নহয় হয় নহয় actually নহয় it's a myth okay I know of people from IIT who are not employed and who is doing a very normal job see there will be offers but not necessarily that everybody will get a 2 crore or a 1.5 crore package okay so it's a myth আৰু এটা প্ৰশ্ন লৈ লও হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হয় প্ৰশ্নটো আপুনি কৰিব পাৰে আপুনি আমাৰ এতিয়া ষ্টুডিওৰ সৈতে সংযোগ হৈছে আপোনাৰ প্ৰশ্নটো কৰিব পাৰে হেল্ল' হয় মোৰ লাটৰ পৰা প্ৰেছনি পেনেল লিখে বিকাম কৰিলে চৰকাৰে সুবিধা পাম আকৌ এবাৰ ক'ব নেকি বি ফাৰ্ম কৰিবলৈ হ'লে চৰকাৰে সুবিধা কোনটো পাম বি ফাৰ্ম বি ফাৰ্ম ওকে বি ফাৰ্মৰ কাৰণে ফাৰ্ষ্টতে চাব লাগিব যেতিয়া আপুনি ইনষ্টিটিউচন চুজ কৰিব ফাৰ্ষ্টতে চাব লাগিব যে whether the institution is approved by Pharmacy Council of India New Delhi PCI approved হয় নে নহয় হেতু চাব লাগিব first of all otherwise this certificate is of no use so B farmer karne mainly agot ami AICT asil but then since like 2 years AICT has not been like is not involved but then main whole institution khon jete apuni sabo mainly sabo lagbo je PCI approved hoy ne nohoy ar PCI approved hoy ne nohoy hetu apuni he institution or website ot nohoy PCI website ot japne sabo paribo yes so beto nije likhi dibo pare PCI website ot sabo tate gutei approved institutions buror naam ase etia amar government চাকৰি পাব না খুদিছে obviously etia like jiman labs ase ba jiman like research centers ase especially aru etia to with like pharmaceutical industry booming in India like khub besi ke opportunities ase aru not only government other like private sectors and other places also opportunity ase boli ko parim pabone na pabo eto teor competition opor kotha with more and more diseases coming in more and more pharmacologists are required but that is not good sir we hope that hetu nohoy but then notun virus to ahi thakibo eta apuni swakha iman dangor eta problem hol kintu India nijor pharmaceutical industry to India বসাই ৰাখিলে ন হা ইমান আমি 130 crore এটা পপুলেশন লাইক সেলফ সাস্টেইন কৰি ৰাখিলো আৰু নট অনলি নিজকে আমি বাহিৰা নেশনসকো আমি হেৰি কৰিলো এন্ড দ্যাট অনলি বিকজ অফ আ ফাৰ্মাসিউটিক্যাল সেক্টৰ আৰু এটা ফোন লৈ লৈছো হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল নমস্কাৰ মোৰ নাম শ্ৰী নিকিতা মহন্ত মই সাংসাৰী পৰা কৈছো হয় এবাৰ মই মানে হাই সেকেন্ডাৰী ফাইনেল দিছো মই মানে বিএড এন্থ্ৰোপলজি মেজৰ ল'ব বিচাৰিছো তাৰ পিছত মই কি কৰিব পাৰিম মেজৰ লৈ এন্থ্ৰোপলজি লৈ পেলাই ইন্টাৰেষ্ট কি আছে এন্থ্ৰোপলজি কন্টিনিউ কৰিব পাৰিবা এন্থ্ৰোপলজি লগতে যদি এলাইড সাবজেক্ট সোশিয়োলজি ক্যান বি আ গুড থিং দেন গুড কম্বিনেশন ইউ ক্যান গো ফৰ আৰু যদি তোমাৰ আৰু বেলেগ যদি এপ্লিকেশন সাইডত
আহিব বিচাৰা, then you can come with the rural development, rural technology. So anthropology, rural technology can help each other. Good combination. Good combination. আৰু মানে social science or লগত মানে anthropology has got a very good combination আছে আৰু পিছত like lot of research work can be done on that. আমাৰ সময় একেবাৰে কম হৈ আছে পপিয়া দত্ত মই আপোনাক কথা এটা সুধো আপুনি যেহেতু ৰুৰেল ডেভেলপমেণ্ট পঢ়াই আছে কিবা বেসিক কোৱালিফিকেশন আছে নেকি যে ইমানটো মাৰ্কস পাব লাগিব ইউএসটিএমত যদি কোনবা পঢ়িব খোজে না মানে মাস্টার্স ইন রুরাল ডেভেলপমেন্টতে আমি বিএ বিএসসি বিটেক বিকম এনি ডিসিপ্লিন মানে গ্ৰেজুৱেট হলে হল গ্ৰেজুৱেট হলে হয় এটা মানে এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে যে ফৰ এপ্লিকেশন 45% for general category and 5% relaxation for specialized category for application. Okay. Admission is based on merit. That is why USTM or no. Kintu like the most important eligibility for rural development, the candidate should be focused. Ki rural development poribo lagibo. But after rural development, jodi porhar pisot after MSc in rural development, going back and again studying another subject is of no use. Because rural development is basically an applied. Yes. So yes, আজি অনুষ্ঠান আমি শেষ কৰিম এটা বাক্য মই সাহা স্যাৰ আৰু মেজামিন এটা বাক্য বহুতে এই ৰিজাল্টৰ পিছত আত্মহত্যাৰ প্ৰৱণতাও গঢ়ি তুলে আমি প্ৰত্যেকবাৰে বাতৰি কৰো এইবাৰ যাতে তেনেকুৱা নহয় হেতু এটা এপিল from both of you. Absolutely, কারণ your marks does not define your life. Yes. মই এতিয়া কিমান মেট্ৰিকত পাইছিলো হায়াৰ সেকেন্ডাৰীত পাইছিলো মই যদি তোমাক কোন হাহিবা তোমালোকে Yes. Same is with me also. Well, moi etai kotha kom, marks does not decide, as Mejbin already said. Success is defined by the happiness which you earn for yourself, and happiness does not come with money alone. Yes, money is important, but not alone. ঠিক আছে ধন্যবাদ জনাইছো মই দেৱাশিষ সাহা স্যাৰ পপিয়া দত্ত মেম and মেজামিন মেম আমি পৰৱৰ্তী সময়ত অহা শনিবাৰে আকৌ লগ পাম কিন্তু বেয়া খবৰ নালাগে সকলো ভালে থাকক সকলোৰে ভাল হ'ব আৰু ইয়াকে আশা কৰি বিদায় লৈছো নমস্কাৰ